গৰাকীৰ মৃত্যুৰ পিছতে কিন্তু এতিয়া এটা কিছু ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে আৰু বা এই আচলতে যি চক্ৰ ড্ৰাগছৰ চক্ৰ, এই চক্ৰ কোনে চলাই আছে? নিশ্চয়কৈ এনেকৈ কেৱল এগৰাকী কিশোৰীয়ে নহয়, হয়তো বহু যুৱ প্ৰজন্মৰ বহু ল'ৰা ছোৱালী কিশোৰ কিশোৰীক হয়তো টাৰ্গেট কৰি লৈছে এই চক্ৰটোৱে। নিশ্চয় গীতাশ্ৰী, এটা দুখৰ কথা যে এগৰাকী কিশোৰী, আদি অতি মৰম লগা কিশোৰী, যিগৰাকী কিশোৰীক নিজৰ দুই বন্ধুৰ সৈতে ওলাই গৈছিলে, দুগৰাকী না তিনিগৰাকী বন্ধুৰ সৈতে ওলাই গৈছিলে, টিপু সিং বা মানস বৰা আৰু এগৰাকী বৈশ্য উপাধিৰ এগৰাকী যুৱকৰ সৈতে ওলাই গৈছিলে ফুৰিবলৈ বুধবাৰে বিয়লি প্ৰায় 3 বজাত। তাৰপিছত তেওঁক ঘৰলৈ ঘূৰি অহা নাছিলে। নিশা 9 বজাত তেওঁ মুমূৰ্ষ অৱস্থাত এখন স্কুটিত আহি তেওঁক পেলাই থৈ যোৱা হৈছিলে। প্ৰথমে যাওঁতে এখন চুইফ্ট গাড়ীত গৈছিলে, তাৰপিছতেই তেওঁক ভোগেশ্বৰ ফুকনীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিলে আৰু ভৰ্তি কৰাৰ পিছতেই কিশোৰীগৰাকীক চিকিৎসকে কিন্তু মৃত বুলি ঘোষণা কৰিছিলে আৰু ইয়াৰ পিছতেই সমগ্ৰ নগাঁৱত চাঞ্চল্যৰ সৃষ্টি হৈছিলে। কিয় মাতে এগৰাকী কিশোৰীয়ে নহয়, এইগৰাকীতকৈ আৰু বয়সৰ কিছু সৰু এগৰাকী কিশোৰীকো সেই কেইগৰাকী যুৱকে লৈ গৈছিলে আৰু চিকিৎসকে সন্দেহ কৰিছিল যে ড্ৰাগছ, অতিমাত্ৰা ড্ৰাগছ সেৱন কৰাই কিশোৰীগৰাকীক হত্যা কৰা হৈছে। কিয় হত্যা কৰা হ'ল কিশোৰীগৰাকীক বা কিয় ড্ৰাগছ সেৱন কৰিবলগীয়া হ'ল কিশোৰীগৰাকীয়ে, সেই কথাই কিন্তু এতিয়া নগাঁৱৰ ৰাইজৰ মাজত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। এটা কথা ক'ব লাগিব গীতাশ্ৰী, নগাঁৱত ড্ৰাগছ মাফিয়াৰ কাহিনীৰ বিষয়ে হয়তো আমি বহু বাতৰি সম্প্ৰচাৰিত কৰিছোঁ। নগাঁৱৰ ইম্তিয়াজ আলী নামৰ এগৰাকী ড্ৰাগছ মাফিয়াই আনকি আৰক্ষীক আক্ৰমণ কৰি পিষ্টল কাঢ়ি লৈ গৈছিলে আৰু নগাঁৱত ড্ৰাগছৰ যি এক অবাধ সাম্ৰাজ্য গঢ়ি উঠিছে সেই বিষয়ে সমগ্ৰ অসমৰ ৰাইজেই জ্ঞাত আৰু বৰ্তমান ড্ৰাগছৰ যি বৰ্তমান যি অবাধ প্ৰচলন নগাঁৱত চলিছে তাৰ পৰিৱেশত কিন্তু নগাঁৱৰ যুৱ প্ৰজন্মৰ প্ৰতি অতি ভয়ংকৰ দুৰ্যোগ নামি আহিছে আৰু নগাঁৱৰ যুৱ প্ৰজন্মৰ প্ৰত্যেকগৰাকী অভিভাৱকক হয়তো চিন্তিত কৰি তুলিছে যে এনেকুৱা দুষ্ট চক্ৰৰ হয়তো কবলত হয়তো টাৰ্গেট হ'ব পাৰে তেওঁলোকৰ ঘৰৰ সন্তানটিও। এতিয়া প্ৰশ্নটো হৈছে আৰক্ষীয়ে এই ঘটনাটোত আৰক্ষীয়ে নিশ্চয়কৈ সফলতা অৰ্জন কৰিছে, আটাইকেইজনক আৰক্ষীয়ে এই মুহূৰ্তলৈকে কৰাত্ত কৰি সোধা পোছা অব্যাহত ৰাখিছে, কিন্তু যি বৃহৎ গেং এটাৰ যদি কথা কোৱা হয়, বৃহৎ যদি এটা চক্ৰৰ কথা কোৱা হয়, সেই ক্ষেত্ৰত আৰক্ষীয়ে কি ধৰণৰ ব্যৱস্থা লৈছে সেই গেংটোক উৎখাত কৰিবলৈ? নিশ্চয় নিশ্চয় গীতাশ্ৰী, আৰক্ষীয়ে নগাঁও আৰক্ষীয়ে অভিযান চলাই আছে, সময়ে সময়ে বহু ডাক বিভাগ গ্ৰেপ্তাৰ কৰিছে, আজিও মহম্মদ নূৰ আৰু তেওঁৰ পত্নী জাইৰুন নেচা গ্ৰেপ্তাৰ কৰিছে। তেওঁলোকৰ ঘৰৰ পৰা বহু পৰিমাণৰ ব্ৰাউন চুগাৰ উদ্ধাৰ কৰিছে, নগদ ধন উদ্ধাৰ কৰিছে, এনেদৰে অভিযান চলি থাকে। কিন্তু অভিভাৱকৰ কিছু দায়িত্ব আছে, আপুনি অভিভাৱকসকলে সদায় চিন্তা কৰিব লাগিব যেতিয়া তেওঁলোকৰ কিশোৰী বা তেওঁলোকৰ সন্তান বাহিৰলৈ ওলাই যায় কি কাৰণত, কিয় বন্ধুৰ সৈতে গৈছে, সেই বিষয়ে খবৰ ৰখাৰ কিন্তু অভিভাৱকৰ দৰকাৰ আছে। কাৰণ এইগৰাকী কিশোৰী, অতি মৰম লগা কিশোৰী, নগাঁৱৰ এখন অভিজাত ইংৰাজী মাধ্যমৰ স্কুলৰ এগৰাকী ছাত্ৰী, যিগৰাকী ছাত্ৰী অকালতে হেৰাই গ'ল আমাৰ মাজৰ পৰা, সেইগৰাকী ছাত্ৰীৰ অভিভাৱকে যদি সময়ত বাধা দিয়া হ'লে বা কি পৰিস্থিতিত ছাত্ৰীগৰাকী ওলাই গ'ল বা লগৰ যি এই কেইগৰাকী যুৱকৰ সৈতে যে ওলাই গৈছিলে সেই সময়ত অভিভাৱকে খবৰ লৈছিলে নাই? কাৰণ যিহেতু বৰ্তমান সমগ্ৰ ৰাজ্যতে নহয় সমগ্ৰ বিশ্বতে বৰ্তমান কৰোণাৰ সন্ত্ৰাস চলি আছে, এই সময়ছোৱাত এনেও শিশুক ঘৰৰ পৰা ওলাই যাবলৈ দিয়াটো বা কিশোৰ কিশোৰীক ওলাই যাবলৈ দিয়াটো উচিত নহয়। তাৰ মাজতো কিন্তু এইগৰাকী কিশোৰী ওলাই গৈছিলে আৰু তাৰপিছত যি এক দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে তাৰপিছত কিন্তু অভিভাৱকসকলৰ এতিয়া পৰৱৰ্তী প্ৰশ্নটো হৈছে নীলোৎপল, যে এই ধৰণৰ লকডাউন হৈ গৈছে বা এটা এটা সকলোতে আৰক্ষীৰ দৃষ্টি আছে, কোনো ক'ৰবাত ছ'চিয়েল ডিষ্টেন্সিং মনা হোৱা নাই হৈছে নে নাই হোৱা, আচলতে আৰক্ষীয়ে দৃষ্টি ৰখাৰ মাজতে এই যি ড্ৰাগছৰ সৰবৰাহ চলি আছে ক'ৰবাত আৰক্ষীৰ নাকৰ তলেদি বা প্ৰশাসনৰ নাকৰ তলতে কেনেকৈ চলি আছে বা কোনে চলাই ৰাখিছে আৰু আচলতে এই ছাপ্লাই ক'ৰ পৰা আহে বা কি ধৰণে এই চেইনডাল চলি আছে ড্ৰাগছৰ ক্ষেত্ৰত? নিশ্চয় নিশ্চয় এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা আহি পৰিছে, কাৰণ যিহেতু মেডিচিন ডিষ্ট্ৰিবিউটৰ যিসমূহ আছে তাৰো কিন্তু একাংশ অসাধু চক্ৰ সোমাই পৰিছে, কাৰণ যিহেতু ড্ৰাগছৰ জৰিয়তে অতি সহজে ধন ঘটিব পাৰি সেয়েহে ড্ৰাগছৰ অভাৱ ব্যৱসায়ত কিন্তু কিছু মেডিচিনৰ ডিষ্ট্ৰিবিউটৰো সোমাই পৰিছে আৰু বিভিন্ন প্ৰকাৰৰ লোক আছে, বিভিন্ন প্ৰকাৰৰ লোকে যিহেতু তেওঁলোকে প্ৰলোভন দিয়ে, ধনৰ প্ৰলোভন দিয়ে, গতিকে সমাজৰ বিভিন্ন শ্ৰেণীৰ লোক জড়িত হৈ পৰিছে যাৰ পৰিৱেশত ড্ৰাগছ মাফিয়াসকল অতি শক্তিশালী হৈ পৰিছে আৰু সেই বিষয়ে আৰক্ষীয়ে যথেষ্ট অভিযান চলায়, কিন্তু ৰাইজৰ দায়িত্ব আছে এনে যি অপকৰ্মসমূহ চলি থকা দেখিলে লগে লগে আৰক্ষীক খবৰ দিয়াটো বা লগে লগে সামাজিক মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰাটো। কিন্তু এটা কথা ক'ব লাগিব, যথেষ্ট সময়ত দেখিবলৈ পোৱা যায় একাংশ দুৰ্নীতিগ্ৰস্ত আৰক্ষী বিষয়াই কম্প্ৰমাইজ কৰে বা বুজাবুজি কৰে, এনেকুৱা অভিযোগো নথকা নহয়, কিন্তু তথাপিও আমি নিৰাশ হ'লে নহ'ব, আমি এনে চক্ৰসমূহৰ বিষয়ে যুঁজি যাব লাগিব, কাৰণ আমাৰ যুৱ প্ৰজন্মটো কিন্তু নহ'লে এইসকল এই চক্ৰতে ধ্বংস কৰি পেলাব আৰু নীলোৎপল ধন্যবাদ জ্ঞাপন কৰিছো, আপোনাৰ পৰা বিদায় লৈছো। এই মুহূৰ্তত এটা চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে, কিন্তু বিৰতিলৈ যোৱাৰ পূৰ্বে এটা আহ্বান,
আসলতে আরক্ষী প্রশাসনলৈ যে এই ধরনের চক্র যদি উৎখাত নহয় হয়তো যুব প্রজন্মক শেষ করে পেলাব, যুব প্রজন্মক ড্রাগস খুয়াই ড্রাগসেরে হয়তো শেষ করে পেলাব, নিশেষ করব এই ধরনের চক্র বোলে এনে দুষ্ট চক্র। সময় বা চমু বাণিজ্যিক বিরতির।